পৰিস্থিতিটো আজি প্ৰায় 10-15 দিনৰ পৰা ভালকৈ চলিছে, মানে যিটো নেকি আগত যেনেকে পৰিস্থিতি তাতে বহুত ওপৰত কিবা হৈছে, হোৱাৰ কাৰণটো অন্য নহয়, সকলো মানুহ তাৰ আনন্দ উৎসাহ হৈছে, কাৰণ 9 বছৰ হোৱা নাছিলে, যিটোৰ কাৰণে নেকি মানুহে সদায় মিৰামান হৈ আছিলে, দুখ হৈ আছিলে, আৰু সদায় আমাক কৈ আছিলে এই খেলটো হ'ব লাগে। এইবাৰ যিয়েই নহওক সুপ্ৰিম কোৰ্টে আমাৰ এই বাধাটো উঠাই দিছে, লগতে আমাৰ অসম চৰকাৰেও ইয়াৰ কিছুমান কণ্ডিশ্যন দিছে, নিয়ম নীতি দিছে, ইফালে সেইমতে আমাক খেল অখন অনুষ্ঠিত কৰিব লৈছে, গুলবুলিছৰ যিখন খেল, আৰু এই সেইমতে আমি চৰকাৰৰ যিধৰণে নিৰ্দেশ দিছে নিৰ্দেশনা মতে আমি খেলটো পাতিম কৰাৰ কাৰণে যথেষ্ট ধৰণে প্ৰস্তুতি চলাইছোঁ। আপোনালোকে দেখিছে প্ৰস্তুতিবিলাক ইয়াত আছে, গুলবুলি চৰাই যিবিলাক আছে তেওঁলোকে ধৰিছে, ইয়াত লৈ আহিছে, আৰু যিটো আৰু তেওঁলোকক বনৰীয়া চৰাইক আজি 15-20 দিন আগৰ পৰাই তেওঁলোকক আনি পেলাই পোহনীয়া কৰিছে, আৰু এই পোহনীয়া কৰাৰ উদ্দেশ্যটো তেওঁলোকক যাতে খুৱাই ধুৱাই অলপ ভাল কৰিব পাৰে, আৰু তেওঁলোকৰ যাতে এটা কোনো ধৰণৰ কষ্ট ইয়াত নাপায়। ইয়াত মানে কোনো ধৰণৰ যিটো যিধৰণে প্ৰকৃতিপ্ৰেমীবিলাকে এটা কমপ্লেইন দিছিলে কোৰ্টত, সেইটো যাতে ইয়াত কোনো ধৰণৰ মানে প্ৰশ্নই নাহে, সেইটো আগৰ পৰাও নাহে। এইটো আমাৰ ধৰ্মীয় অনুষ্ঠানৰ খেল, আৰু বিষ্ণুৰ ওচৰত আমি বিষ্ণুৰ আগত থাকি আমি খেলটো পাতোঁ, আৰু ইয়াত পৰম্পৰা এটা আছে, ধৰ্মীয় এটা অনুষ্ঠান, এইটো বহুত বছৰৰ পৰা এইটো চলি আছে, ৰজা মহাৰজাৰ দিনৰ পৰা আছে। এনেকুৱা এটা খেল বন্ধ হোৱাৰ কাৰণে মানুহে মৰ্মান্তিক আঘাত পাইছিলে। খেলখনৰ নিয়মবোৰ কেনেকুৱা ধৰণৰ থাকে আৰু কেইটা ফৈদ থাকে বা তাৰ পুৰস্কাৰ হিচাপে কি থাকে? আমাৰ হাজত দুটা ফৈদে আছে ক'ব গ'লে, খেলখন যেতিয়া হয় তাতে মাচিং থাকে, মাচিঙে মানে আমাৰ যিটো জাজ বুলি কওঁ, বা তেওঁলোকে নিয়ম নীতিবিলাক মতে যিখন খেলখন যোৱা যুঁজ বুলি যদিও কয়, আমি কিন্তু খেলেই কওঁ যে যুঁজখন যেতিয়া দুটা বুলবুলিটা লগাই দিব, আৰু আঠিয়া কলতা পুৰৰ আঠিয়া কলতা দুভাগ কৰি পেলাই দি তেওঁলোকক খাবলৈ দিয়া হয়, সেই খাবলৈ দিয়া অৱস্থাত মানে যেতিয়া খাবলৈ ভাতৃকমতে যিজনে নাপায় তেতিয়া ইজনে যেতিয়া হেঁচা যায় তেতিয়া কাজিয়াটো বেছিকৈ লাগে, আৰু যাৰ ফলত শেষত যিজন উইক, সেই উইক মানে শক্তিটো কম, তেওঁ মানে হাৰি যায়, খাব নোৱাৰা খাবলৈ নাপায় আৰু তেওঁ, তেতিয়া সেইটো আমাৰ সিঙে দিগদাৰ কৰি দিয়ে যে এইটো খেলত তেওঁ মানে আহিছে, সেইমতে তেওঁ সেইবাৰ লগে লগে তেওঁ ই আউট হৈ নাযায়, মাৰ্ক আছে, মাৰ্ক কিছুমান দিয়া আছে, নিয়ম নীতি আছে, ই কি ধৰণে কি পৰিচয়ত খেলিলে কেনেকৈ গুচি গ'ল, মাজে মাজে গুচিও যায় ওলাই যায়, গতিকে সেই ছিষ্টেমবিলাকো আছে, আৰু মাচিঙে এইবিলাক ক্ষেত্ৰত গোটেই নিয়ম নীতি জানে, আৰু এই নিয়ম নীতিবিলাক আছে ভিতৰত আবদ্ধ থাকি এই খেলখন চলোৱা হয়। দুটা ফৈদ থাকে তাত, দুটা ঠাই থাকে, আমাৰ এটা হাজত দুটা ফৈদ, এটা সোণাৰী তোলা আৰু এটা আমাৰ শৰালি তোলা, এই দুটা ফৈদৰ ভিতৰতে খেলখন হাজত হয়, আৰু হ'লেও কিন্তু চবেই সহযোগ কৰে, খেলখনত যদি দুটা ফৈদেই হয় চৰাই ধৰে, এই বিভিন্ন জেগাৰ পৰা চৰাই ধৰি আনি পেলাই খেলত লগাই দিয়ে পুৰস্কাৰ, পুৰস্কাৰ পুৰস্কাৰ এতিয়া আমি আগতে আমাৰ কম টকাৰ পুৰস্কাৰ আছিল, এইবাৰ যিহেতুকে 9 বছৰৰ পিছত হৈছে সেইকাৰণে আমি অলপ ইনক্ৰিজ কৰিছোঁ, এইটো আগতে প্ৰথম আছিলে 10,000 টকা, দ্বিতীয়টো আছিলে 5-7 এনেকুৱা, আৰু তাৰ তলত আছিলে 3,000, এইবাৰ আমি ইনক্ৰিজ কৰি প্ৰথমটো কৰিছোঁ আমি 30,000, তাত পিছৰটো কৰিছোঁ 20,000, তাৰপিছৰটো কৰিছোঁ 10,000, আৰু লগতে ট্ৰফিও থাকিব, চলন্ত ট্ৰফি থাকিব, আৰু সেই ট্ৰফিবিলাকো আমি নতুনকৈ আগৰ যিবিলাক আছিল পুৰণা হৈ গ'ল সেইবিলাক গুচাই দিছোঁ, নতুনকৈ আমি ট্ৰফিও ঠিক কৰিছোঁ। এতিয়া সম্পূৰ্ণৰূপে চৌদিশ দেখা পোৱা গৈছে, কাম চলি আছে আপোনালোকে? আমি গোটেই নতুনকৈ আধুনিকৰণ হিচাপে কৰাতকৈ কৰিছোঁ, গোটেই ৰং চং দি এটা বিশেষ ধৰণে আকৰ্ষণীয় এটা কৰি তুলিছোঁ, আৰু অকল এইটোৱেই নহয় নহয়, আমাৰ এটা আৰু বেলেগ বেলেগ আনুষংগিক কেইটা অনুষ্ঠান আছে, গতিকে বিশেষকৈ এইবাৰ আকৰ্ষণীয় হ'ব বুলবুলি চৰাই যুঁজটো, কাৰণ মানুহে খুব দুখ পাই আছিল, এইটো ধৰ্মীয় অনুষ্ঠান আৰু পৰম্পৰা থকা অনুষ্ঠান, এইটোত মানে আঘাত পাই আছিল, হাজোবাসী ৰাইজে অতিকৈ আনন্দিত হৈছে, ইয়াৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি ধন্যবাদ জনাইছোঁ, তেখেতৰ কাৰণে এইটো হ'বলৈ সম্ভৱ হৈছে, কাৰণ সুপ্ৰিম কোৰ্টেও নিজৰ নিজৰ ষ্টেটবিলাকক ডাইৰেকশ্যন দি তেওঁলোকে যদি এলাউ কৰে খেলিব দিছিলে সুপ্ৰিম কোৰ্টৰ সেই বস্তুটোত আমাৰ তেখেতসকলে নিৰ্দেশনা মতে আমাৰ সেইফালৰ পৰা আমি সুপ্ৰিম কোৰ্টক ধন্যবাদ দিছোঁ, আৰু এই ক্ষেত্ৰত বিশেষকৈ আমি বিজেপি চৰকাৰকো ধন্যবাদ দিছোঁ, তেওঁলোকৰ টাইমত যদিও তাৰ আগতে বন্ধ হৈছিলে কিন্তু তেওঁলোকৰ টাইমতে এই খেলটো আকৌ আৰম্ভ হৈছে।